এটা স্নেক ওলাইছে বুলি কৈছে আৰু ৰাতিপুৱাই পিছত আমি প্লেণ্টেশ্যনৰ কামত আহিছিলোঁ তেতিয়া ফোন কল আহিলে যে এটা স্নেক ওলাইছে এতিয়া আমি ৰেস্কিউ কৰিব যাওঁ ইয়াত সেইটো ঘৰত আৰু ব্লগটো আপোনালোকে চাই থাকিব আমাক ছাপোৰ্ট কৰি থাকিব আহক এতিয়া যাওঁ ঘণ্টা ডাঙরকে আজি আমি এইটো এটা চকৰি ফেটি আমি উদ্ধাৰ কৰিলোঁ আমাৰ দাদা ঘৰৰ পৰা সমৰদা ঘৰৰ পৰা এইটো সৰু আছিলে কিন্তু বহুত দেৰি লাগিলে এইটো উদ্ধাৰ কৰিবৰ কাৰণে কমেও আমাৰ এঘণ্টা টাইম লাগিলে কাৰণ এটাত সোমাই আছিলে আমি ৰৈ আছিলোঁ ধৈৰ্য সহকাৰে অৱশেষত মানে ৰেস্কিউ কৰিলোঁ আৰু ৰেস্কিউ কৰিবলৈ সক্ষম হ'লোঁ এতিয়া আমি ৰিলিজ কৰি যাম ধুনীয়াকৈ ৰঞ্জিত ভাইটি এনজিঅ'ৰ যোনটো গ্ৰুপ আছে ভাল লাগিলে টিমটো আহিলে আৰু এই হাঁহটোক ৰেস্কিউ কৰিলে আছে খালি এনেকৈ ফোন কৰি থাকিব আৰু গ্ৰীণ গ্ৰীণ কৈ থাকো